নমস্কাৰ আজি আমি আৰম্ভ কৰিছোঁ B.Ed Entrance 2024 যিখন পেপাৰ আছিল তাত থকা আমাৰ ইংলিছ পৰ্চনটোৰ বিষয়ে আমি অলৰেডি যিমানবিলাক পেপাৰ আছে 2018 পৰা 2024 লৈকে তাত থকা ইংলিছ আৰু জেনেৰেল নলেজৰ লগতে টিচিং এপ্টিটিউডৰ গোটেই কোৱেশ্চন আনসাৰখিনি ডিসকাস কৰিছোঁ যদি আপুনি এতিয়াও আমাৰ ভিডিঅ'বিলাক চোৱা নাই তেনে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি প্লেলিষ্ট বনোৱা আছে তাতে ভিডিঅ'বিলাক চাব পাৰে আৰু আশা কৰোঁ এই ভিডিঅ'বিলাকে আপোনাৰ প্ৰিপাৰেচন জাৰ্নিটো যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে 36 লিখা আছে এই পেপাৰখনৰ মতে I spilled the beans without realizing it spill the beans কৈছে what does the underline idiom imply যেটো underline idiom হয় spill the beans এ কি বুজাইছে হৰিছে আমি জনা উচিত ইডিয়মছৰ এটা কোৱেশ্চন হলো আহিবই আপোনালোকে ভালদৰে ইডিয়মছ কিছুমান চাব যিবিলাক কোৱেশ্চন ৰিপিটেড আহে এক্সাম বিলাকত স্পিল দা বিনছ মানে হৈছে আমাৰ কিছুমান সিক্ৰেট ইনফৰমেশনটো ৰিভিল কৰা উলিয়াই দিয়ে তেনেকুৱা ধৰণৰ হয় ইয়াৰে যদি অপচনছ বিলাক চাওঁ টু ডু সামথিং ইন এ চিপেষ্ট ৱে এটো নহয় টু স্কেটাৰ থিংস এৰাউণ্ড ইনটেনশনালি স্কেটাৰ কৰি দিয়া কিছুমান বস্তু ইনটেনশনালি হেতু নহয় অপচন নম্বৰ ডিত কৈছে টু কনচিল ইনফৰমেশন বাই ষ্ট্ৰাইকিং দা ইস্যু এটো কনচিল কৰা বুলি কৈছে এটো আমাৰ ৰিভিল কৰা বুলি কোৱা নাই নেক্সট টু কৈছে সি টু reveal secret information prematurely and unintentionally আৰু prematurely যদি কিবা এটা সিক্ৰেট আমি ৰিভিল কৰো হেতুকে কোৱা হয় আমাৰ spill the beans আমি এনেকেও ইউজ কৰো ন কেতিয়াবা don't spill the beans তাৰ মানে যতে মিছাকে মানে আমাৰ ইনফৰমেশন বিলাক ৰিভিল নকৰিবা এনেকুৱা ধৰণৰ don't spill the beans এনেকে আমি এটা সেন্টেন্স বনাব পাৰো নেক্সট টু কৈছে the synonym of the word tenacious tenacious synonym হৈছে সমাৰ্থক শব্দ দিছে তো tenacious মানে হৈছে fast বা firm বা good বা strong powerful এনেকুৱা ধৰণৰ বুজাই tenacious মানে ইয়াৰে যদি অপচনছ বিলাক চাওঁ holding fact collecting fast running intentional তো obviously গম পালো synonym আমাৰ tenacious fast বুলি কৈছো টি অপচন সি আছে fast running is the right one Next to কৈছে what is the adjective form of the word laugh এতিয়া আমাৰ parts of speech to বহুত বেছি ইম্পৰ্টেন্ট হয় আমি বহুত টান কিবাখিনি পঢ়ি লাভ নাই যিবিলাক সৰু সৰু ক্লাছৰ যিবিলাক আমি গ্ৰামাৰ আছিলে parts of speech and all এইবিলাক বহুত ইম্পৰ্টেন্ট হয় আপোনালোকে ভালদৰে গোটেই parts of speech 8টা চাব কেতিয়াবা এডভাৰ্বৰ কথাও সুধে adjective সুধিছে ইয়াতে তো adjective মানে আমি পঢ়িছিলো সৰুতে পঢ়িছিলো যে যি আমাৰ কি কৰে নাউন বা প্ৰনাউনক মডিফাই কৰে এইবিলাকক কি বুলি কয় adjective বুলি কোৱা হয় তো এটা laugh দিছে laugh adjective কি দিছে তো অপচন নম্বৰ বি ইজ দ্য ৰাইট ওয়ান লাফৰ adjective হৈছে laughable নেক্সট কোৱেশ্চনটোত কৈছে দ্য এন্টোনিম অফ দ্য ৱৰ্ড এভৰ এভৰৰ আমাৰ বিপৰীত শব্দ সুধিছে সমাৰ্থক শব্দ নহয় এভৰ মানে কি জানাটো বহুত বেছি প্ৰয়োজন সমাৰ্থক শব্দটো জানিলেহে আমি আমাৰ বিপৰীত শব্দটো উলিয়াবলৈ সুবিধা হয় এভৰ মানে হৈছে আমাৰ লাভ বা এডমায়াৰ তো লাভ যদি এডমায়াৰ হয় তাৰে এন্টাৰ বিপৰীতটো কি হ'ব অপচন আছে হেট এভিড লাইক আৰু ইনভাইট যদি আমি চাওঁ লাইকটো আমি গম পাইছো যে লাইক এভৰ মানে লাইকটো কেতিয়াও নহয় কাৰণ আমাক বিপৰীত ধৰিছে তাৰপিছত এভিড মানে হৈছে গ্ৰিডি লুভিয়া টাইপৰ মানে এভিড মানে তো এভিড লুভিয়া লগত কোনো ভাল পোৱাৰ কোনো সম্বন্ধই নাই তাৰ পাছতে আহিলে আমাৰ ইনভাইট মানে আমি একেবাৰে ইজি ইনভাইট মানে মতা তো এইকেইটাৰ ভিতৰত যদি চাওঁ এভৰ মানে যিহেতু আমাৰ ভাল পোৱা বা এডমায়াৰ কৰা ভাল পোৱা হ'লে অবভিয়াছলি অপচন নম্বৰ এ ইজ দ্য ৰাইট ওৱান হেড কৰা ঘৃণা কৰা 31 নত আমাৰ এই অপচন ইজ দ্য ৰাইট ওৱান Next কৈছে we are late the film by the time we get the cinema hall এটো এটা টেন্সৰ কাৰেক্ট টেন্সৰ কোৱেশ্চন হয় আপোনালোকে টেন্স কিটাও ভালদৰে চাব কোনটো কি টেন্স পাৰফেক্ট কন্টিনিউয়াস কিবা পাষ্ট পাৰফেক্ট এইবিলাক এনেকুৱা ধৰণৰ বেছিভাগ আহে তো সেইখিনি কোৱেশ্চনত আনসাৰ এটা হলো আপুনি কোৱেশ্চন পাবই তেনেকুৱা সেইকাৰণে টেন্স বিলাক কাৰেক্ট টেন্স কৰিবৰ কাৰণে চাই ল'ব ভালদৰে টেন্সখিনি এবাৰ ওপৰে ইয়াতে আছে we are late the film কি হ'ব অপচন নম্বৰ সি ইজ দ্য ৰাইট ওৱান will already have started ইয়াতে কি কৈছে will already have started কাৰণ কি হৈছে ইয়াতে কি যেনেকুৱা এটা অ্যাকশন কৈছে যে it refers an action that will have been completed by a certain point of time সেইকাৰণে আমি কি হ'ব will already have started option number C is the right one next কৈছে Radha told Preeti that she had finished her work select the correct speech from the following option এটো একেবাৰে ইজি হয় Radha told Preeti তাত কি হ'ব I have finished হ'ব কি she had finished আছে তো she had যদি finish থাকে তেতিয়ালে কি হ'ব I have finished my work very easy হয় এটো Option number A is the right one. Next to কৈছে rainfall is more abundant in summer season.
ৰেইনফলটো বহুত বেছি এবাণ্ডেণ্ট বুলি কৈছে সামাৰ ছিজনত দেন দ্য উইণ্টাৰ ছিজনতকৈ চিলেক্ট দ্য কাৰেক্ট এণ্টনিম অফ দ্য ৱৰ্ড অফ দ্য ফলোয়িং গিভেন অপশ্যনছ এতিয়া ইয়াৰো এণ্টনিম সুধিছে ইয়াৰে বিপৰীত শব্দ সুধিছে তো এবাণ্ডেণ্ট মানে কি জনাটো প্ৰয়োজন বিপৰীত জনাৰ আগতে এবাণ্ডেণ্ট মানে হৈছে খুব বেছি মানে আছে কি বুলি কয় অসমীয়াত চাফিচিয়েণ্ট মানে আছে আমাৰ বহুত বেছি প্লেণ্টিফুল বুজাব এম্পল বুজাব বণ্টিফুল এনেকুৱাবিলাক আমাৰ এবাণ্ডেণ্টৰ চিননিম হয় মানে আমাৰ প্ৰাচুৰ্যৰে ভৰপূৰ এনেকুৱা ধৰণৰ তো যদি অপশ্যনবিলাক চাওঁ বণ্টিফুল মানে আছে বণ্টিফুল মানেও হৈছে এবাণ্ডেণ্টেই হয় এইটো চিননিম হ'ব এণ্টনিমহে সুধিছে প্লেণ্টি বা প্লেণ্টিফুলো সেইটো এটা চিননিমেই হ'ব এইটো ভৰপূৰ নিচিনাই বুজাইছে তাৰপাছতে এবাউণ্ডিং মানেও হৈছে সেয়া প্লেণ্টিফুল বা বহুত বেছি থকা চাফিচিয়েণ্ট এনেকুৱা ধৰণৰ বুজাইছে এতিয়া যিটো আমাৰ চিননিমেই হ'ল গোটেইকেইটা এণ্টনিমেই সুধিছে আমাৰ বিপৰীতটোৱে সুধিছে তো এবাণ্ডেণ্টৰ বিপৰীত হ'ব অপশ্যন নম্বৰ এ ইনচাফিচিয়েণ্ট মানে কমি মানে জোখতকৈ কম ভৰপূৰ যদি হয় জোখতকৈ কম এনেকুৱা স্কেয়াৰ হ'ব পাৰে বা ইনএডিকুৱেট হ'ব পাৰে তেনেকুৱা অকল এটাই নহয় আপোনালোকে লগতে কেইবাটাও চাই থ'ব এবাণ্ডেণ্টৰ তেতিয়াহ'লে আমাৰ এণ্টনি হ'ব কি ইনচাফিচিয়েণ্ট স্কেয়াৰ ইনএডিকুৱেট সেইবিলাক নেক্সটটো কৈছে কি কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং চেণ্টেন্সেছ ইজ ইনকাৰেক্ট ফৰ্মটো সুধিছে ভুল কোনটোত সুধিছে ইয়াৰে অপশ্যনছবিলাক যদি চাওঁ অপশ্যন নম্বৰ ডিটো আছে হি ইজ দ্য এল্ডেষ্ট মেম্বাৰ অফ দ্য স্কুল কমিউনিটি ইয়াতে এল্ডেষ্ট আছে এল্ডেষ্টটো আমি নৰ্মেলি কেতিয়া ইউজ কৰোঁ যেতিয়া ফেমিলি কণ্টেক্সটত টু ইণ্ডিকেট আমাৰ এল্ডেষ্ট এমাং চিবলিংছ যেতিয়া আমাৰ ধৰি লওক হি ইজ মাই এল্ডাৰ ব্ৰাদাৰ এল্ডেষ্ট ছিষ্টাৰ এনেকুৱা ধৰণৰ হয় কিন্তু ইয়াতে স্কুল কমিউনিটি বুলি কৈছে এজৰ ফালৰ পৰা যিহেতু ক'ব ইয়াতে এল্ডেষ্টটো আমি এনেইতো ফেমিলি কণ্টেক্সটতে ইউজ কৰোঁ ইয়াতে হ'ব লাগিছিলে অল্ডেষ্ট হি ইজ দ্য অল্ডেষ্ট মেম্বাৰ ইয়াতকৈ পুৰণি মেম্বাৰ এনেকুৱা নিচিনা হ'ব লাগিছিলে আচলতে তো সেইকাৰণে অপশ্যন নম্বৰ ডি ইজ দ্য ইনকাৰেক্ট সুধিছে ভুলটো কোনটো সুধিছে অপশ্যন নম্বৰ ডিটো হ'ব নেক্সটটো কৈছে চিলেক্ট দ্য চেণ্টেন্স উইথ দ্য কাৰেক্ট ইউজ অফ কম্পেয়াৰটিভ ফৰ্ম এইটো চাই থ'ব আপোনালোকে ডিগ্ৰীবিলাক আমাৰ এইটো পজিটিভ ফৰ্ম কম্পেয়াৰটিভ ফৰ্ম ছুপাৰলেটিভ ফৰ্ম টাইপছ অফ ডিগ্ৰীজ এই ডিগ্ৰীজবিলাকো 7 মানতে আপোনাৰ আছে ভালদৰে আপোনালোকে আকৌ এবাৰ সৰু গ্ৰামাৰখন এবাৰ পঢ়ি যাব তো ইয়াতে যদি কম্পেয়াৰটিভ ফৰ্ম চাওঁ জন ৰানছ মোৰ ফাষ্টাৰ দেন টম দিছ ইজ দ্য মষ্ট টলেষ্ট বিল্ডিং ইন দ্য চিটি she sings better than anyone I know the weather is nice but it could be nicest ইয়াৰে যদি অপশ্যনছবিলাক চাওঁ অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান চি ছিংছ বেটাৰ দেন এনি ওৱান আই ন' তাৰমানে ইয়াতে গুডৰ কম্পেয়াৰটিভ ডিগ্ৰী কি হয় গুড বেটাৰ বেষ্ট হয় আমাৰ পজিটিভ হ'লে গুড হ'ব কম্পেয়াৰটিভ হ'লে বেটাৰ আৰু আমাৰ এইফালে ছুপাৰলেটিভ হ'লে কি হ'ব বেষ্ট হ'ব তো যিহেতু চি নম্বৰ শব্দ গুডৰ যিটো কম্পেয়াৰটিভ ডিগ্ৰী হয় বেটাৰ হয় অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান আপোনালোকে এবাৰ ডিগ্ৰীবিলাক ভালদৰে চাব এইবিলাক ক'ত কি হয় কেনেকৈ হয় এইবিলাক ভালদৰে এবাৰ চাই ল'ব সেইটো একেবাৰে সৰু বেছিক লেভেলতে আছে 7 মানতে আছে নেক্সটটো কৈছে আইডেণ্টিফাই দ্য মিছস্পেল্ড ৱৰ্ড এমাং দ্য ফলোয়িং মিছস্পেল্ড সুধিছে কোনটো ভুলকৈ স্পেলিং আছে তো স্পেলিং ভুল যদি চাওঁ আমি ইয়াতে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান এষ্ট্ৰিক্স বুলি আছে ৰিক্স এনেকুৱা টাইপৰ আছে এষ্ট্ৰিক্সটো তো এইটো এষ্ট্ৰিক্স মানে হৈছে এটা পাংচুৱেশ্যন মাৰ্ক যেনেকৈ আমি ষ্টাৰ মাৰ্কটো দিওঁ এইটো এষ্ট্ৰিক্স বুলি কয় যিহেতু তো ইয়াতে হ'ব লাগিছিলে স্পেলিংটো মিছস্পেল্ড বুলি কৈছে ASTE হ'ব লাগিছিলে TERISK টি ঠাইত পাছত আমাৰ ইটো থাকি গৈছে তো সেইকাৰণে এইটো মিছস্পেল্ড হয় এই যিটো ষ্টাৰ মাৰ্ক বা ষ্ট্ৰিক্স বুলি কয় সেইটো হ'ব লাগিছিলে অপশ্যন নম্বৰ ইজ দ্য ৰাইট ওৱান সেইটো আমাৰ ভুল হৈ আছে মিছস্পেল্ড হৈ আছে নেক্সট আছে কি আমাৰ দ্য কোম্পানী এনাউন্স ডেজ নিউ প্ৰডাক্ট এণ্ড ডেজ এক্সপেক্টেড টু বি এ হিট ইয়াৰে যদি আমি চাওঁ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান প্ৰথমতে ITS ইটছ হ'ব আৰু লগতে ইটছ IT' তাতে কি কাৰণে হৈছে ইটছ ITS যিটো ইটছে বুজাইছে ইট শ্ব'জ পজেশ্যনছ মানে কাৰ হয় ইটছ নিউ প্ৰডাক্ট মানে কোম্পেনীৰ হয় পজেশ্যন কাৰ পজেশ্যন হয় কাৰ বিলঙিংনেছ হয় কোম্পেনীটোৰ বিলঙিংনেছ কোম্পেনীৰ পজেশ্যন হয় কোম্পেনীৰ বস্তুটোৰ অধিকাৰী হয় তাৰ হয় তেনেকৈ সেইকাৰণে ITS ইটছ হ'ব আৰু লগতে পিছৰ যিটো হয় IT' হ'ব কাৰণ সেইটোৱে কি বুজাইছে সেইটো হৈছে ইটৰ যিটো কণ্ট্ৰেকশ্যন ফ্ৰম হয় ইটৰ মানে ইয়াৰ বুজাইছে তো ইটছ হেজ মানে কোম্পেনীৰ এনেকুৱা তো সেইকাৰণে অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান কণ্ট্ৰেকশ্যন ফৰ্ম হয় নেক্সটটো কৈছে হোৱাট ইজ দ্য এণ্টনিম অফ ৰেপুডিয়েট মানে হৈছে ৰিজেক্ট কৰা দেই ৰিজেক্ট কৰা যদি হয় তেতিয়াহ'লে অপশ্যনত কি আছে ৰিজেক্টৰ অপজিট অভিয়াছলি অপশ্যন চি ইজ দ্য ওৱান একচেপ্ট কৰা ৰেপুডিয়েট মানে ৰিজেক্ট কৰা R for ৰেপুডিয়েট R for ৰিজেক্ট আৰু ৰিজেক্টৰ অপজিট হ'ব একচেপ্ট কৰা এণ্টনিম সুধিছে নেক্সটটো কৈছে দ্য বয় লাফড এট দ্য বেগাৰ চিলেক্ট দ্য কাৰেক্ট অপশ্যন অফ বেছি ফ্ৰম দ্য চেণ্টেন্স এইটো ইজি হয় একেবাৰে দ্য বয় লাফড এট দ্য বেগাৰ ইয়াৰে অপশ্যন খালি ভালদৰে অপশ্যনবিলাক চাব খেলি মেলি হৈ যাব পটকৈ অপশ্যন ডি ইজ দ্য ৰাইট ওৱান দ্য বেগাৰ ৱাজ লাফড এট বাই দ্য বয় এইটো হ'ব ইয়াৰ ৰাইট আনচাৰ
এইখিনি আছিল 2024 যিবিলাক ইংলিছ আছিল ইংলিছ পৰ্চন এইখনত পেছেজ নাছিল হয়তো পেছেজ নাই এইখন কুৱেশ্যন পেপাৰত কুৱেশ্যন পেটাৰ্ণো কেতিয়াবা চেঞ্জ হয় কিন্তু একেখিনি বস্তুৱে ৰিপিট হয় দুই এটা আমাৰ চেঞ্জ কৰি দিব পাৰে চেণ্টেন্সটো বা তেনেকুৱা সেইকাৰণে আপোনালোকে যিবিলাক যদি বেছিক ইংলিছটো জানে বেছিক গ্ৰামাৰটো জানে তেতিয়াহ'লে আপোনালোকৰ একোৱে অসুবিধা নাই আৰু বহুত বেছি টানো নাহে আপোনালোকে ভয় খাবলগীয়া কথা নাই যদি এনেদৰে আপুনি প্ৰিপাৰেশ্যন কৰে ভালদৰে তেতিয়াহ'লে এটা ভাল মাৰ্কছ এটা পাবলৈ সক্ষম হ'ব আৰু এইটো যে কিমান পঢ়িছে আপুনি সেইটো আৰু কথা নহয় একচুৱেলি পৰীক্ষা হলটোত সেই টাইমটোত আপোনাৰ বহুত মেটাৰ কৰে আপুনি কেনেকৈ আনচাৰবিলাক কৰিছে আপুনি কেনেবাকৈ যদি আপুনি খুব বেছি নাৰ্ভাছ ফিল কৰিছে যদি আপুনি জনাটো ভুল কৰি থৈ জানিও ভুল হৈ যায় পৰীক্ষা হলত তো সেইটোৱে ইম্পৰ্টেণ্ট মেটাৰ হয় সেইকাৰণে এক্সাম দিওঁতে ভালদৰে দিব অল দ্য বেষ্ট থেংক ইউ ফৰ ৱাচিং